দিল্লীত ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আলোচনা প্ৰস্তাৱিত কাৰ্বি চুক্তিক লৈ আলোচনাৰ সম্ভাৱনা দিল্লীৰ অসম হাউচত অনুষ্ঠিত হৈছে এই বৈঠক আমি পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ দিল্লীত ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আলোচনা আৰু প্ৰস্তাৱিত কাৰ্বি চুক্তিক লৈ এই আলোচনাৰ সম্ভাৱনা দিল্লীৰ অসম হাউচত অনুষ্ঠিত হৈছে এই বৈঠক